स्टूडेंट्स आज बहुत दिन मूरत लग पाल आको सो आज मैं आरम्भ कर ग्रामार मोस्ट प्रबली बेसिभाग पोर्शने हो गए आज आरम्भ कर डायरेक्ट एंड इनडायरेक्ट स्पीच ओके बक्तार कथाखिनि हुबहु प्रकाश करिले ताके डायरेक्ट स्पीच बुली कोआ हय जेत्या जुने कब बक्ता जाक कय तेओ जेत्या हुबहु प्रकाश करे तार कथाखिनि ताके कय डायरेक्ट स्पीच আনহাতে বক্তার কথাখিনির হারমম আনর কথা প্রকাশ করিলে তাকে ইনডাইরেক্ট স্পিচ বলে গতি মই যদি কওঁ যে মই এজনী ছোৱালী দেট ইজ ডাইরেক্ট স্পিচ কারণ মই নিজে কৈছোঁ ডাইরেক্ট কৈছোঁ আর যদি তোমালোকে কোৱা যে বাইদেউ কৈছিল যে বাইদেউ এজনী ছোৱালী মোৰ হারমর্মখিনি তোমালোকে কৈ দিলা নে কথাখিনি তো সেইটো কয় ইনডাইরেক্ট স্পিচ হুবহু প্রকাশ করলে দেট ইজ ডাইরেক্ট আর হারমর্মখিনি যদি বেলেগে প্রকাশ করে দিয়ে বক্তার হারমর্মখিনি কথাখিনি তাকে কোৱা হয় ইনডাইরেক্ট স্পিচ ডাইরেক্ট স্পিচৰ পৰা ইনডাইরেক্ট স্পিচলৈ ৰূপান্তৰিত কৰিবলৈ হলে সাধাৰণতে চাৰি ৰকমৰ পৰিৱৰ্তনৰ প্ৰয়োজন হয় পৰিৱৰ্তন চেঞ্জেছ ইন প্ৰনাউন ফৰ্মছ সৰ্বনামৰ চেঞ্জ হয় টেন্সৰ চেঞ্জ হয় টাইম এক্সপ্ৰেছনত টাইমৰ চেঞ্জ হয় এণ্ড প্লেচ এক্সপ্ৰেছনছ এই চাৰিটা মনত ৰাখিবা ভেৰি ইম্পৰ্টেণ্ট এইকেইটা চেঞ্জ হয় দেন আৰু এটা কথা মনত ৰাখিবা এইখিনি মই এক থুলমূলকৈ দি দিছোঁ ইয়াতে ডাইৰেক্ট এইখিনি লিখি ল'বা ডাইৰেক্ট আৰু ইনডাইৰেক্ট আই থাকিলে হি বা শ্ৰী হ'ব ল'ৰা হ'লে হি ছোৱালী হ'লে শ্ৰী মি থাকিলে হিম বা হাৰ মাই থাকিলে হিজ বা হাৰ উই থাকিলে দে আজ থাকিলে দেম আৱাৰ থাকিলে দেয়াৰ দিজ থাকিলে ডেট দিজ থাকিলে ড'জ কাম গ' নাও দেন টুডে ডেট ডে টুমৰ' দ্য নেক্সট ডে ইয়েষ্টাৰডে দ্য ডে বিফ'ৰ লাষ্ট নাইট দ্য নাইট বিফ'ৰ হেয়াৰ দেয়াৰ অ'কে নাও চি প্ৰথমে আৰম্ভ কৰিম চেঞ্জেছ ইন প্ৰনাউন ফৰ্মছ ৰাম চেজ আই এম এ পুৱৰ মেন ৰাম চেজ ডেট হি ইজ এ পুৱৰ মেন ইয়াতে কেনেকৈ হ'ব ৰাম চেজ এইটো একে থাকিব ডেট ইয়াতে যিহেতু এইটো প্ৰেজেণ্ট টেন্সত আছে গতিকে এইটো কোনো টেন্স চেঞ্জ নহ'ব গতিকে আই মানে ৰামক বুজাইছে গতিকে ৰাম ল'ৰা হি হিৰ লগত কি হ'ব ইজ হি ইজ এ পুৱৰ মেন অ'কে দেন চি চেজ মাই মাদাৰ ইজ ইল চি চেজ ডেট মাই থাকিলে কি কৈছিলোঁ হাৰ বা হিজ হ'ব চ' চি মানে ছোৱালী গতিকে হাৰ মাদাৰ ইজ ইল দেন চেঞ্জেছ ইন টেন্সেছ যদি ৰিপৰ্টিং ভাৰ্বটোৰ প্ৰেজেণ্ট বা ফিউচাৰ টেন্সত থাকে তেন্তে ৰিপৰ্টেড স্পীচৰ টেন্সৰ কোনো পৰিৱৰ্তন নহয় যদি ৰিপৰ্টিং স্পেচটো ভাৰ্বটো প্ৰেজেণ্ট বা ফিউচাৰ টেন্সত থাকে তেনেহ'লে ৰিপৰ্টেড স্পীচত টেন্সৰ কোনো পৰিৱৰ্তন নহয় যেনেকুৱা হি চেজ আই এম আনৱেল হি চেজ ডেট হি ইজ আনৱেল এইটো প্ৰেজেণ্ট টেন্স থাকিলে ক'লোঁ ন প্ৰেজেণ্ট টেন্স থাকিলে ৰিপৰ্টিং ভাৰ্বটো ইয়াতে কোনো ৰিপৰ্টেড ভাৰ্বত কোনো চেঞ্জ নহয় ৰামা ইজ চেয়িং প্ৰেজেণ্ট কণ্টিনিউৱাছত আছে আই হেভ এ ৰিং ডেট শ্ৰী হেজ এ ৰিং চেম থাকিল এইখিনি চেম থাকিব ইয়াৰে টেন্সটো চেঞ্জ নহয় যদি ৰিপৰ্টিং ভাৱটো পাষ্ট টেন্সত থাকে তেনেহ'লে ৰিপৰ্টেড স্পীচৰ ভাৱটো অনুৰূপ পাষ্ট টেন্সৰ হয় কিন্তু এইটো যদি পাষ্ট টেন্সত থাকে ৰিপৰ্টিং ভাৱটো দেন চেঞ্জ হয় যেনেকুৱা চোৱা প্ৰথমে ৰাম চেড আই গ' টু স্কুল ৰাম চেড ডেট হি ৱেণ্ট টু স্কুল এইটো সদায় মনত ৰাখিবা ইয়াতে যদি প্ৰেজেণ্ট ইনডেফিনিট থাকে ইয়াতে যদি পাষ্ট টেন্স থাকে মনত ৰাখিবা দেন অনলি ইট উইল চেঞ্জ তেনেহ'লে ইয়াৰ প্ৰেজেণ্ট ইনডেফিনিট উইল টাৰ্ণ ইন টু পাষ্ট ইনডেফিনিট ৰাম চেড ডেট হি ৱেণ্ট টু স্কুল প্ৰেজেণ্ট ইনডেফিনিট থাকিলে পাষ্ট ইনডেফিনিট যদিহে ইয়াতে পাষ্ট টেন্সত থাকে দেন প্ৰেজেণ্ট কণ্টিনিউৱাছত থাকিলে হি চেড আই এম ডুইং ইট প্ৰেজেণ্ট কণ্টিনিউৱাছ থাকিলে পাষ্ট কণ্টিনিউৱাছ হৈ যাব এইফালে যদি পাষ্ট টেন্সত থাকে হি চেড ডেট হি ৱাজ ডুইং ইট প্ৰেজেণ্ট কণ্টিনিউৱাছ উইল টাৰ্ণ ইন টু পাষ্ট কণ্টিনিউৱাছ অলৱেজ ৰিমেম্বাৰ ডেট দেন প্ৰেজেণ্ট পাৰ্ফেক্ট যদি এইটো প্ৰেজেণ্ট পাৰ্ফেক্টত হয় দেন ইট উইল টাৰ্ণ ইন টু পাষ্ট পাৰ্ফেক্ট ৰহিম চেড ডেট হি হেড ডান ইট প্ৰেজেণ্ট পাৰ্ফেক্ট আছে এইটো পাষ্ট পাৰ্ফেক্ট হৈ গৈছে অ'কে দেন পাষ্ট ইনডেফিনিট থাকিলে হি চেড আই স' হাৰ দেয়াৰ পাষ্ট ইনডেফিনিট থাকিলে পাষ্ট পাৰ্ফেক্ট হৈ যাব হি চেড ডেট হি হেড চিন হাৰ দেয়াৰ পাষ্ট ইনডেফিনিট আছে এইটো পাষ্ট পাৰ্ফেক্ট হৈ গ'ল দেন পাষ্ট কণ্টিনিউৱাছ যদি থাকে আই ৱাজ ৰিডিং এ বুক দেন এইটো হ'ব পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ হি চেড ডেট হি হেড বিন ৰিডিং এ বুক
সো এইটো মনত রাখবা প্রেজেন্ট ইনডেফিনিট থাকলে পাস্ট ইনডেফিনিট হয়ে যাব, প্রেজেন্ট কন্টিনিউয়াস থাকলে পাস্ট কন্টিনিউয়াস হয়ে যাব, প্রেজেন্ট পারফেক্ট থাকলে পাস্ট পারফেক্ট হয়ে যাব, পাস্ট ইনডেফিনিট থাকলে পাস্ট পারফেক্ট হয়ে যাব, পাস্ট কন্টিনিউয়াস থাকলে পাস্ট পারফেক্ট কন্টিনিউয়াস হয়ে যাব। এইখানে মনত রাখবা ফর্মুলা, ভেরি ভেরি ইম্পর্টেন্ট। আদারওয়াইজ নেগেশন ইজ ভেরি সিম্পল, ইউ জাস্ট গো থ্রু দ্য ফর্মুলাস। অ্যান্ড ফিউচার টেন্স অফ হি উইল কাম, দ্যাট হি উড কাম, শ্যাল থাকলে শুড হব, উইল থাকলে উড হব, আজিকালি শুড উড সবতে ইউজ হয়ে যায়, একটু প্রবলেম নাই। ওকে, দেন চেঞ্জেস ইন টাইম এক্সপ্রেশনস, হি সেড আই শ্যাল রিড দ্য বুক নাও, নাও থাকলে দেন হয়ে গেছো, টাইম বুঝাইছে নাও, হি সেড দ্যাট হি উড রিড দ্য বুক দেন, নাও থাকলে ইট উইল কাম টার্ন টু দেন, একটু শ্যাল আছে গতিকে হির লগত সি শ্যাল নহব, হি উড হব, হির লগত উইল হয়, উইলর পাস্ট টেন্স উড, যেহেতু এর ফলে পাস্ট টেন্স আছে। আই সেড টু হিম ইউ উইল গেট ইট টুডে, আই টোল্ড হিম দ্যাট, সেড টু হিমও লেখা যায়, টোল্ড হিমও লেখা যায়, দ্যাট হি উড গেট ইট দ্যাট ডে, টুডে থাকলে দ্যাট ডে। দেন প্লেস এক্সপ্রেশন অফ চেঞ্জ, হি সেড আই শ্যাল কাম হেয়ার এগেইন, হি সেড দ্যাট হি উড গো দেয়ার এগেইন, হি উড পাস্ট টেন্স আছে গতিকে উড হয়ে গেছে, কাম হেয়ার থাকলে গো দেয়ার হব, এটা প্লেস এক্সপ্রেশন অফ চেঞ্জ হয়েছে। সো আজিলৈ টেন্স নেৰেশ্যনৰ এইখিনি থাকক, এইখিনিলৈকে পঢ়া আগতে নেক্সট দিম মই আৰু বাকীখিনি দি দিম, বহুতখিনি আছে ইয়াৰে নেৰেশ্যনৰ, লাহে লাহে কৰি ক্ৰনলজিকেলি যোৱা তোমালোকে। অ'কে, থেংক ইউ।